সমাগত ৰাস মহোৎসৱ আৰু ৰাস মহোৎসৱটি লৈ ৰাজ্যত সকলো লোকে এক উখল মুখল পৰিৱেশৰ সৃষ্টি কৰিছে। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে আমি দেখিবলৈ পাইছোঁ ধিঙতো ব্যাপক প্ৰস্তুতিৰে আয়োজন কৰা দেখিবলৈ পোৱা গৈছে ৰাস মহোৎসৱটিক আদৰিবলৈ। আৰু সেয়েহে যি গুৰুজনাৰ যি কলা সংস্কৃতি আছিল, যি ৰাস ভাওনাৰ যি সৃষ্টিৰাজি আছিল, সেই সৃষ্টিৰাজিৰ ক্ষেত্ৰত গুৰুজনাৰ যি সাজপাৰ পৰিধান কৰাৰ যি নিয়ম আছিল, সেই সাজপাৰৰ ক্ষেত্ৰত আমি দেখিবলৈ পাইছোঁ নগাঁৱৰ পশ্চিমাঞ্চলত সেই সাজপাৰ একেবাৰে নাটনি। কিন্তু ধিঙৰ এজন উদীয়মান যুৱকে তেওঁ একক প্ৰচেষ্টাত আজি ধিংবাসী ৰাইজ তথা বৃহত্তৰ ধিং অঞ্চলৰ কাৰণে তেওঁ এটা ড্ৰেছ ভাণ্ডাৰ তৈয়াৰ কৰিছে বিগত কেইবাটা বছৰ ধৰি পেলাই। আৰু সেই যুৱকজনৰ সেই যি কাৰখানা আছে, সেই কাৰখানাটো মই দেখাবলৈ অনুৰোধ জনাইছোঁ সতীৰ্থক। আৰু সতীৰ্থই সেই কাৰখানাটোৰ সামগ্ৰিক দৃশ্য আমাৰ টাইম এটা দৰ্শকসকলক দেখুৱাই আছোঁ। যি কাৰখানা আছে এইটো হৈছে আপোনাৰ পূজাৰী ড্ৰেছ ভাণ্ডাৰ। পূজাৰী ড্ৰেছ ভাণ্ডাৰ নামেৰে জনাজাত আমাৰ ধিং বৃহত্তৰ ধিং অঞ্চলৰ কাৰণে একমাত্ৰ পূজাৰী ড্ৰেছ ভাণ্ডাৰ নগাঁৱৰ পশ্চিমাঞ্চলত। আমি যদি ক'বলৈ বিচাৰোঁ নগাঁৱৰ পশ্চিমাঞ্চল একমাত্ৰ এটাই ভাণ্ডাৰ আছে, ড্ৰেছৰ কাৰখানা আছে, এটা উল্লেখনীয় নাম পূজাৰী ড্ৰেছ ভাণ্ডাৰ। আৰু সেই পূজাৰী ড্ৰেছ ভাণ্ডাৰটোৰ যি স্বত্বাধিকাৰী আমাৰ লগত আছে, সেই স্বত্বাধিকাৰীও আজি তেওঁ এজন উদীয়মান যুৱক। উদীয়মান যুৱক হিচাপে যে এই গুৰুজন আজি অমৰ সৃষ্টিৰাজিৰ যি আছিলে, যি সাজপাৰ আছিলে, সেই সাজপাৰসমূহ তেওঁ ইয়াতে সংৰক্ষণ কৰি ৰাখিছে যেন ৰাস ভাওনাৰ কাৰণে সুন্দৰভাৱে তেওঁ ইয়াৰ পৰা যেন প্ৰেৰণ কৰিব পাৰে আমাৰ যি সংস্কৃতি অটুট ৰাখিবৰ কাৰণে। আৰু ইয়াতে দেখিবলৈ যে সামগ্ৰিক সমগ্ৰ আমি ড্ৰেছ দেখিবলৈ পোৱা গৈছে। আৰু ইয়াৰ লগতে সামন্তলৈ কিছু যি ধনুৱা আছিল, বীণা আছিল, বা তাৰ সামন্তলৈকে যি বাঁহী কিছু অস্ত্ৰ আমি ইয়াতে তেওঁ সম্ভাৰ কৰি ৰাখিছে, তেওঁ যুগুত কৰি ৰাখিছে। আৰু ইয়াৰ ভাণ্ডাৰ পূজাৰী ড্ৰেছ ভাণ্ডাৰ স্বত্বাধিকাৰী আমাৰ লগত আছে। আমি আপোনাৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। দাদা অকণমান যদি আহে ভাল লাগিব, যিহেতুকে আপুনি এটা সুন্দৰ ব্যৱস্থাপনাৰে এইটো কাৰখানা আয়োজন কৰিছে, আপোনাৰ মনলৈ কেনেকৈ আহিল, কি অনুভৱ আচলতে, কি ক'ব? এক্সুৱেলি চাওক, মই সৰ্বপ্ৰথমে সমূহ অসমবাসীলৈ ৰাস যাত্ৰাৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। ভগৱানৰ কৃপাত ধিঙত মই গুৰুজনাৰ আশীৰ্বাদত ভাওনাৰ পোচাকৰ কামটো হাতত লৈছিলোঁ। এটা কাৰণেই লৈছিলোঁ, কিয় আমাৰ নগাঁৱৰ পশ্চিমাঞ্চলত বিশেষকৈ বট্টদবা আমাৰ নিজে নিচে কাষৰ দাঁতি কাষৰীয়া অঞ্চল, আমাৰ তাত ডিঙ নগাঁও ডিষ্ট্ৰিক্টৰ পশ্চিমাঞ্চলত ড্ৰেছৰ একেবাৰে নাটনি। নিজেও ভাও কৰোঁ, ভাও কৰিবৰ কাৰণে বেলেগৰ পৰা ড্ৰেছ আনিব লগা হয়, তাৰ কাৰণে বহুত আমাৰ কষ্ট হয়। পইচাটোৰ দূৰৰ কথা, কিন্তু বহুত কষ্ট হয়। তাৰ বাবে মই চিন্তা কৰিলোঁ যাই ড্ৰেছৰ কিবা এটা কৰোঁ, তাতে মই কৰিছোঁ, লগতে মোৰ লগত দুই তিনিজনমান ল'ৰা ল'লোঁ, সিহঁতকে লগত লৈ ভগৱানৰ কৃপাত কামখিনি আগবঢ়াইছোঁ, গুৰুজনৰ কৃপাত। কিন্তু আমি অসমীয়া শংকৰদেৱৰ বস্তু কলা সংস্কৃতি আমি যদি জীয়াই নাৰাখোঁ, ৰাখিব কোনে? সেই চিন্তা কৰি তাকে চিন্তা কৰি পেলাই কৰি আছোঁ আৰু। ৰাইজৰ সঁহাৰি কেনেকুৱা পাইছে বাৰু? ৰাইজৰ সঁহাৰি ভাল পাইছোঁ, ভালেই পাইছোঁ। কিন্তু এটা হ'ল, ক'ভিডৰ নিয়ম অনুসৰি সৰু বাচ্চাৰ কৃষ্ণৰ কাৰণে অলপ ড্ৰেছ বনালোঁ হয়, কিন্তু ড্ৰেছটো অলপ মানে অলপ অসুবিধাই পৰিছে, কিয় সৰু বাচ্চাৰ কাৰণে অলপ ক'ভিডৰ নীতিৰ কাৰণে অলপ অসুবিধাই হৈ গৈছে কি আমাৰ। কিন্তু ডাঙৰখিনি হ'লে মোটামুটি ভালেই পাইছোঁ আৰু। ৰাইজেও বহুত সঁহাৰি জনাইছে, বিশেষকৈ ডিঙৰ অঞ্চলৰ ৰাইজে বহুত সঁহাৰি জনাইছে। আৰু মাজে মাজে দেখিবলৈ পাইছোঁ কিছু লোকৰ ডাক ভাওনাৰ প্ৰতি যথেষ্ট আগ্ৰহ, কিন্তু তেওঁলোকে ড্ৰেছ এযোৰ নিবৰ কাৰণে তেওঁলোকৰ আৰ্থিকভাৱে অসুবিধা হয়, সেইক্ষেত্ৰত আপুনি কিবা মানে ব্যৱস্থা ল'ব নেকি? হয়, মই একচুৱেলি লৈছোঁ, নোলোৱা নহয়, যে এযোৰ ড্ৰেছ, কাৰণ আমাৰ ভাড়া হিচাপত হয়, কিন্তু ভাড়া হিচাপত কৰোঁ সেই হওঁতে কিছুমান ৰাস বুলি বা ভাওনা বুলি কওঁতে দুখীয়া ধনীৰ কথা নাই, সকলোৱে ভাও ল'ব পাৰে, সকলো তাতে প্ৰতিভা আছে, প্ৰত্যেকজন মানুহৰ তাত প্ৰতিভা আছে, কোনোবাই কিবা কৰিব পাৰে, কোনোবাই নাচিব পাৰে, কোনোবাই গাব জানে। কিন্তু দুখীয়া ঘৰ ল'ৰা এজনেও ভালকৈ ভাও নাচিব পাৰে, কিন্তু তাৰ ড্ৰেছটো কিনিবলৈ বা ভাড়া নিবলৈ কাৰণে অসুবিধা হয়। কিন্তু মই কিন্তু তেনে নহয়, মই কিন্তু যোৱা তোমাৰ ভাও কৰিব মন ভাল লাগিছে, তুমি ড্ৰেছ এযোৰ লৈ যোৱা, ভাও কৰা, মই তেনেকৈ দিছোঁ ভগৱানৰ কৃপাত। ভৱিষ্যত পৰিকল্পনা মানে ইয়াতকৈ ভালকৈ আৰু মানে আপোনালোকৰ ৰাখিব লাগিব, ৰাইজৰ সহায় লাগিব, কাৰণ ধিংবাসীৰ সহায় লাগিব, যথেষ্ট সহায় লাগিব।
হয় এয়া আছিল তেওঁ মনৰ কথা আমাক প্ৰকাশ কৰিলে। তেওঁ কেইবাটাও দিশত গুৰুত্বপূৰ্ণ বিষয় কৈছে। আৰ্থিকভাৱে যিসকল লোকে নেকি এইটো ড্ৰাগ ভণ্ডাবলৈ বিশেষভাৱে আগ্ৰহী সেইসকল লোকক তেওঁ বিশেষভাৱে এটা সহায় কৰি আহিছে বিগত সময়ত। আৰু যি গুৰুজনা যি অমৰ সৃষ্টিৰাজি আছিল, যদি উদীয়মান আমি নৱপ্ৰজন্মই যদি আজি যদি ধৰি নাৰাখে আৰু ধৰিব কোনে, গতিকে সেই দুটা পৰিকল্পনা তেওঁ সুন্দৰভাৱে এটা ড্ৰেছ ভাণ্ডাৰ এটা ড্ৰেছৰ কাৰখানা তেওঁ প্ৰস্তুত কৰিছে। আৰু আমি আশা ৰাখিছোঁ তেখেতৰ যি মনৰ কামনা আছে সেই মনৰ কামনা যেন পূৰ্ণ হয়।